নমস্কাৰ সকলোকে বহুত বহুত প্ৰথমতে ধন্যবাদ দিছোঁ কাৰণ আগৰ এটা ভিডিঅ'ত মোক আপোনালোকে ইমান মৰম দিছে মই ভবা নাছিলোঁ যে ইমান মৰম পাম বুলি কাৰণ আগতে কৈছোঁ যে মই সৰু মানুহ কিবা এটা মনলৈ কথা আহিছিল প্ৰশ্ন আহিছিল সেই প্ৰশ্নটো আপোনালোকৰ আগলৈ আগবঢ়াই দিলোঁ আৰু আজিৰ টপিকটো হয়তো গম পাইছে আপোনালোকে শ্বৰ্টকাটত কেনেকৈ ধনী হ'ব পাৰি নহয় জানো আপোনাৰ নিশ্চয় মন গৈছে কিমান কম সময়ৰ ভিতৰত আপুনি ধনী হ'ব পাৰে বহুত টকাৰ মালিক হ'ব পাৰে মোৰ মন গৈছে নহয় জানো আপোনাৰ মন গৈছে তো গতিকে আমি এই কথাটো বহুত চিন্তা কৰি থাকোঁ কম সময়ত কেনেকৈ কি কৰিব পৰা যায় কিন্তু মই ভাবোঁ জীৱনটোত শ্বৰ্টকাটত যিসকলে ধনী হৈছে মই দেখাত কিছুমান মানুহৰ কথা কৈছোঁ তেওঁলোকে শ্বৰ্টকাটত ধনী হৈছে বহুত টকাৰ প্ৰপাৰ্টি কৰিছে কিবা মানে হিচাপ নাই কিন্তু তেওঁলোকে শ্বৰ্ট সময় মানে কম সময়ত তেওঁলোকে কিন্তু হেৰাইও গৈছে কিয় গম পাইছেনে সেইটো হয়তো আপোনালোকে আপোনালোকৰ ঘৰৰ ওচৰত বা আপোনালোকৰ কাষত বা আপোনালোকৰ সেই গোটেই অঞ্চলটোৰ ক'ৰবাত হ'লেও আপোনালোকে দেখা পাইছে নহয় জানো ভালকৈ যদি আপোনালোকে চাই তেনেকুৱা কিছুমান মানুহ হঠাতে বহুত ধনী হৈ যায় বহুত কিবা কিবি হৈ যায় বহুত প্ৰপাৰ্টি আজি এমাহৰ বা এবছৰ আগলৈকে একো নাছিলে কিন্তু হঠাৎ ইমান কিবা এটা হৈ যাব আপুনি ধৰিব নোৱাৰিব তেওঁলোকৰ চাল চলন তাৰপিছৰ পৰা সলনি হৈ যাব তেতিয়া আমাৰ মনলৈ প্ৰশ্ন আহে শ্বৰ্টকাটত কেনেকৈ ধনী হ'ল কিবা তেওঁ ডকাইতি কৰিছে নেকি বা তেওঁ নহ'লে কিবা ক'ৰবাত সোণৰ কলহ পালে নেকি বা এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন আহে নে কিবা বেলেগ বেয়া কাম কৰিছে নেকি কি কৰিছে আমি নাজানো কিন্তু কম সময়ত কিছুমান মানুহে বহুত ধনী হৈছে কিন্তু তেওঁলোকৰ ইতিহাসটো নাথাকেগৈ তেওঁলোকৰ শ্বৰ্ট মানে কি শ্বৰ্টেই হৈ থাকে লাইফটো শ্বৰ্ট হৈ থাকে আৰু এনেকুৱা কিছুমান মানুহে কয় যে পইচাটো মই ঘটি লওঁ মোৰ যি হয় হ'ব মোৰ ফেমিলিটোৱে এটলিষ্ট সেই টকাৰে চলি থাকিব পাৰিব কিন্তু নহয় সেইটো আমাৰ ভুল ধাৰণা আপুনি যি টকা সেই বেয়া কামেৰে কৰিছে বা কিবা বেয়া পদ্ধতিৰে সেই টকাটো ঘটিছে তেতিয়া কি হ'ব সেই পইচাটোৱে যিখিনি ইউজ কৰে তেওঁলোকৰো অপকাৰ হ'ব সেইটো চাগে আপোনালোকে যদি ভালকৈ চায় তাৰ প্ৰমাণো আপোনালোকে দেখা পাইছে আৰু আজি মই এই যে কথাটো ক'লোঁ শ্বৰ্টকাটত মই কোনো আপোনালোকক টিপছ দিব নোৱাৰোঁ মই কোনো শ্বৰ্টকাট বিচৰা নাই কাৰণ আমাৰ লাইফটোৱে শ্বৰ্টকাট নহয় আমি সেই এমাহ দুমাহ তিনিমাহ চাৰিমাহ নমাহৰ পিছত আমাৰ জন্ম তাৰপিছত লাহে লাহে 10 মাহ এবছৰ দুবছৰ তাৰপিছত এনেকৈ 3 বছৰ 5 বছৰ 10 বছৰ তেনেকৈ 60 বছৰ আমাৰ বয়স হয় নহয় জানো বাৰু এনেকৈ ষ্টেপ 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 ষ্টেপকে আমাৰ লাইফটো মানে বাঢ়ি গৈ থাকে তো গতিকে আমাৰ যিটো আমাৰ মানে কম সময়ত যিটো মানে ধন ঘটাৰ যিটো প্ৰচেছ সেই ধাৰণাটো মোৰ হিচাপত আমাৰ মনৰ পৰা উলিয়াই দিব লাগে নহ'লে কিন্তু আমাৰ লাইফটোৱে শ্বৰ্ট হৈ যাব তো গতিকে কিন্তু সেই মই কৈছোঁ যে আপোনাৰ যিটো মানে শ্বৰ্টকাটৰ যিটো মানে পদ্ধতিত কিন্তু ইতিহাসত কেতিয়াও নাথাকে যিটো দীঘলীয়া পদ্ধতি যিটো মানে কষ্টৰে কৰিব সেই ইতিহাসটো থাকে এনেকুৱা বহু উদাহৰণ আছে অসমতো আছে বাহিৰতো আছে আপোনালোকে হয়তো গম পায় 100 টকাৰ বা 1500 টকা বা 500 টকাৰ পৰা এটা ব্যৱসায় আৰম্ভ কৰি এতিয়া 1000 কোটি টকা কিমান কোটি টকাৰ মানে টাৰ্ণ অভাৰ হৈ থাকে বহুত মানুহক তেওঁ সংস্থাপন দিব পাৰিছে এনেকৈ ভাৰতবৰ্ষত বিভিন্ন বিভিন্ন কাহিনী আছে সেইটো আপোনালোকে হয়তো জানে আৰু সেইটো ইয়াত বাহিৰতে নহয় অসমতো আছে তেনেকুৱা বহু ভাল কাহিনী অসমতো আছে ফুটপাথত এখন চাহৰ দোকান দি আজিৰ ডেটত বহু ব্যৱসায়ী মালিক হৈ আছে গুৱাহাটীতো বহুত তেওঁলোকৰ কিবাকিবি ব্যৱসায় আছে গতিকে বহুত মানুহক পোহপাল দি আছে মই ভাবোঁ যে সেইকাৰণে শ্বৰ্টকাটটো বাদ দি এই লং প্ৰচেছটোত কিন্তু কষ্ট কৰিব লং প্ৰচেছত যাব লাগে শ্বৰ্টকাটে জীৱন ধ্বংস কৰে আপুনি এটা ভালকৈ যদি কথা এটা মন কৰে আমি ষ্টেপেৰে খোজকাঢ়ি ধৰি লওক 5th ফ্ল'ৰলৈকে যাওঁ নহয় জানো কিন্তু লিফ্টেৰেও যাওঁ লিফ্টেৰে গ'লেও আমাৰ পাই গ'লোঁ কিন্তু লিফ্টেৰে যাওঁতে আমি খুব সোনকালে পালোঁ আৰু ষ্টেপেৰে খোজকাঢ়ি গ'লে অকণমান দেৰি হয় কাৰণ ষ্টেপটো খোজকাঢ়োতে অলপ কষ্ট হয় অলপ টাইম লাগে কিন্তু লিফ্টে যাওঁতে পটককৈ পাই গ'ল সেই যিটো অভিজ্ঞতাটো কম পায় কিন্তু ষ্টেপেৰে যেতিয়া যাব সেই তাৰ যিটো অভিজ্ঞতা কোন কিমানটো ষ্টেপৰ উঠাৰ পিছত কিমান ভাগৰ লাগে বা ক'ত কোনটো মাচুলত আপোনাৰ ধৰে এই কথাবিলাক গম পায় কিন্তু লিফ্টত গ'লে এই কথাটো গম নাপায়
আৰু হঠাৎ যদি লিফ্টটো মাজত বন্ধ হৈ যায় তেতিয়া কি কৰিব? কিন্তু ষ্টেপত যোৱা মানুহজনে লাহে লাহে হ'লেও ৰৈ ৰৈ হ'লেও ওপৰ পাই যাব, কিন্তু লিফ্টত যোৱা মানুহজন যদি হঠাৎ বন্ধ হৈ যায় তেতিয়া সেই তাতে স্তব্ধ হৈ নাইকিয়াও হৈ যাব পাৰে। বা এনেকুৱা হয়, মই এইটো ষ্টেপত নাযাব বা লিফ্টত নাযাব মোৰ সেইটো কথা কোৱা নাই, মই জীৱনটো যে আমি শ্বৰ্টকাটত যে ইনকম কৰিব বিচাৰোঁ কম মানে সেই যিটো প্ৰচেছ সেই প্ৰচেছটোহে এৰিব কৈছোঁ। আপুনি কষ্ট কৰক, ভালকৈ কৰক, আপোনাৰ জীৱন সফল হ'বই। কাৰণ সময় বাগৰিবলৈও সময়ক সময় দিব লাগে, এইটো আপুনি চাওক বস্তুটো। আমি চাম, আমি যদি এইখিনিয়ে যাবলৈ হ'লেও টাইম লাগিব ন, আপুনি চাওক ভালকৈ, লগে লগেতো হোৱা নাই, টাইম লাগিছে, ইয়াকো সময় দিব লাগিব। শ্বৰ্টকাটত কোনো বস্তুৱে ছাকচেছ নহয়, হ'ব পাৰে অলপ দিন থাকিব পাৰে কিন্তু কম সময়ৰ ভিতৰত এই বস্তুটো নাইকিয়া হৈ যাব। এইখিনি ইয়ালৈ আহোঁতে সময় লাগিব, সেইটো আপুনিও জানে ময়ো জানো, কিন্তু সেই কথাটোকে মই বুজাব বিচাৰিছোঁ যে সময় সময় দিয়ক, ধৈৰ্য ধৰক, কষ্ট কৰক, সফল হ'ব। শ্বৰ্টকাটত নিজৰ জীৱনটো বৰ্বাদ নকৰিব, গতিকে কাকো উপদেশ নিদিব, কষ্ট কৰক, এইখিনি যাবলৈ বহুত টাইম লাগিব। গতিকে ভিডিঅ'টো বেছি দীঘল নকৰোঁ, কেনেকুৱা পাইছে কমেণ্টত জনাব, আপোনালোকৰ মতামতটো জনাব, মোৰ মনলৈ অহা এটা প্ৰশ্ন। আগৰ ভিডিঅ'টো বহুত মৰম দিলে, এইটোকো এই ভিডিঅ'টো বহুত মৰম দিব বুলি আশা কৰিছোঁ। যদি ফেচবুকত চাইছে পেজটো ফ'ল' কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ ইউটিউব চেনেলত চাইছে এম জি বি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, মৰম কৰিব। আপোনালোকৰ মৰম চেনেল পালে মই আৰু ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তো সকলো ভালে থাকক, কুশলে থাকক, ধন্যবাদ।